সিকিমৰ হোৱা প্ৰলয়ংকৰী বানত ভাৰতীয় সেনাবাহিনীৰ জোৱান মিতু কলিতাৰ অত্যন্ত দুখজনকভাৱে মৃত্যু হয়। পৰিয়ালটোৰ ডাঙৰ ল'ৰা আছিল, গোটেই ঘৰখনৰ দায়িত্ব আছিলে আৰু তেখেতৰ মৃত্যুত সমগ্ৰ গাঁওখনতে আৰু সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। মই তেখেতৰ বাসভৱনলৈ আহি তেখেতৰ পিতৃ মাতৃক মোৰ প্ৰণাম জনালোঁ, শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিলোঁ আৰু বিদেহী আত্মাৰ সদগতি কামনা কৰিলোঁ। আচলতে আমি সেনাবাহিনীৰ লগত কথা পাতিব লাগিব যে মৃত্যুৰ পিছত এনেকুৱা ঘটনা তেওঁলোকে কি সহায় কৰে নকৰে, আৰু ৰাজ্য চৰকাৰৰ পৰা পৰিয়ালটোক আমি 5,00,000 টকা ইতিমধ্যে দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। জিলা উপায়ুক্তই অলপ পিছত দিব আৰু ভৱিষ্যতে কি ধৰণে সহায় কৰিব পাৰোঁ আমি চাম। আজিকালিতো আপোনালোকে জানে যে সংস্থাপন অকল মেধাৰ ভিত্তিত হয়, তাৰ মাজতে মই কেনেকৈ পাতিব পাৰোঁ মই চাই। তেখেতে আমাৰ পৰিয়ালৰ গোটেইকেইজনৰ পৰিস্থিতি বুজ ল'লে, তাৰপিছত আহি মোৰ লগত কথা পাতিলে আৰু বাকী মানে আমাৰ বিধায়ক ছাৰ আছিলে ফণীধৰ তালুকদাৰ, তেখেতৰ লগত মানে মোক ক'লে যে এদিন শ্ৰাদ্ধ যোৱাৰ পিছত তেখেতক লগ কৰিব ক'লে। এইখিনিয়ে আৰু, বাকী ভিতৰত যিখিনি কথা পাতিলে সেইখিনি এতিয়া এইখিনি সমাপ্ত কৰিলোঁ আৰু। মা দেউতাৰ পৰিস্থিতিৰ বুজ ল'লে, স্বাস্থ্যৰ বুজ ল'লে, সেইখিনি আৰু। মুখ্যমন্ত্ৰীৰ বিশেষ আশ্বাস মানে যিমানখিনি চৰকাৰৰ পৰা সহায় কৰিব পাৰে তেখেতে সহায় কৰিব বুলি কৈছে। আৰু প্ৰথম কথা হ'ল কি, প্ৰথমতে শ্ৰাদ্ধখিনি যোৱাৰ পিছত আমাৰ বিধায়ক ডাঙৰীয়াৰ লগত লগ কৰি পেলাই মোক চিএম ছাৰৰ ওচৰত যাব দিছে আৰু। তেখেতে যিখিনি সহায় পাৰিব সেইখিনি কৰিব বুলি কৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।